জ্ঞানদীপ লাইফস্টাইল ওয়াল চ্যানেলত আপোনালোকৰ স্বাগতম। আজি আপোনালোকক আমি আমাৰ খেতিলৈ আনিলোঁ আৰু আমাৰ ধানৰ খেতি আপোনালোকে চাওক কিমান ধুনীয়া আপোনাৰ গ্ৰোথ হৈছে। আৰু এইটো আমাৰ অসমীয়া সঁচ, অসমীয়া যিটো মাগুৰি ধান, মাগুৰি ধানৰ খেতি। কিন্তু আমাৰ এইটো সঁচ আপোনালোকে দেখিছে কিমান ধুনীয়াকৈ আমি এই প্ৰায় আপোনাৰ 10 বিঘা মাটিতে ধানৰ খেতিটো কৰিছোঁ। আৰু এই সঁচটো আপোনাৰ ধানৰ গ্ৰোথবিলাক দেখাম কেনেকুৱা জোপা হৈছে। আৰু আমি বাও সিঁচি কৰা খেতি আৰু কিমান মোন সৰে আমি আপোনালোকক যেতিয়া আমি কাটিম বা আমি মাৰি কৰি যেতিয়া আমি গোটেইখিনি ঘৰত চপাম তাৰপাছত আপোনালোকক ক'ম যে এই মাগুৰি ধানৰ খেতিটো আপোনাৰ কিমান ফল পাইছোঁ আমি। আৰু খেৰো গাই গৰুৰ কাৰণে, আমাৰ ফাৰ্মৰ কাৰণে খেৰটো অতি দৰকাৰী, সেইকাৰণে আমি ধান খেতিবিলাক কৰোঁ। আৰু লগতে আমাৰ গোটেই বছৰটো খাবৰ কাৰণে ধান চাউলবিলাক হৈ যায়, তাৰ উপৰিঞ্চি আমি বেচিবও পাৰোঁ, মিলবিলাকতো আমি দিব পাৰোঁ। আৰু বৰ্তমান আপোনালোকে আহক, আজি গোটেই ভিডিঅ'টো চাওক, গোটেই ধানৰ খেতিডোখৰ আমি দেখাম। আৰু এয়া আমি বাও ৰোৱা ধান নহয়, এয়া আমি বাও কৰিছোঁ। আৰু ইয়াৰ বৰ্তমান এতিয়া আজি কাতি বিহুৰ কাৰণে আমি আহিলোঁ আৰু চাকি জ্বলালোঁ। চাকি জ্বলাই আমি এতিয়া বৰ্তমান আপোনাৰ ধানখিনি 2 এচিয়াকৈ ওলাব লৈছে। আৰু নেক্সট যেতিয়া আমি কাটিম তাৰ আগে আগে প্ৰডাকশ্যনখিনি আপোনালোকক আমি দেখাম। আৰু আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, যাতে বিভিন্ন ধৰণৰ খেতি দিশত ফাৰ্মৰ ক্ষেত্ৰত আমি ৰাইজৰ লগত সহযোগ কৰি গৈ আছোঁ, যাতে আপোনালোকেও আমাক সহযোগ কৰে। আৰু ধন্যবাদ সকলোৱে, আজিলৈকে বহুতখিনি ছাপোৰ্ট কৰিছে আপোনালোকে। আৰু আজি প্ৰায় 13,000 ওপৰত হ'ল আমাৰ ছাবস্ক্রাইবাৰ। আৰু সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে চাব। ধন্যবাদ।